আমি ছমাহৰ মূৰত এছ পি আৰু ডি চি সকলৰ লগত কথা পাতোঁ। এছ পি কনভেনশ্যনৰ মূল উদ্দেশ্য হ'ল যে আইনৰ শাসন কেনেকৈ প্ৰতিষ্ঠা হ'ব পাৰে। এটা যদি গোচৰ ৰুজু হয়, সেই গোচৰটো এটা সময়ত আদালতত চাৰ্জশ্বিট হ'ব লাগে, আৰু আদালতত যদি চাৰ্জশ্বিট হয় তাৰ কনভিকশ্যন হ'ব লাগে। কিন্তু আমাৰ ৰাজ্যত গোচৰ পঞ্জীয়নভুক্ত হয় কিন্তু চাৰ্জশ্বিট নহয়, বছৰ বছৰ ধৰি পৰি থাকে। আৰু চাৰ্জশ্বিট হ'লেও অপৰাধীয়ে শাস্তি নাপায় যিহেতু অনুসন্ধান বিজ্ঞানসন্মত নহয়। যোৱা দুটা বছৰত আমাৰ এইটোৱেই প্ৰচেষ্টা আছে যে ৰাজ্যৰ আৰক্ষী থানাত পঞ্জীভুক্ত প্ৰত্যেকটো গোচৰক আমি যাতে এটা লজিকেল কনক্লুজনলৈকে লৈ যাব পাৰোঁ। সেইকাৰণে বৰ্তমান অসমত চাৰ্জশ্বিটৰ সংখ্যাও বাঢ়িছে, কনভিকশ্যনৰ সংখ্যাও বাঢ়িছে, আইনৰ শাসন এটা স্থাপন হ'ব আগবাঢ়ি গৈছে। ইয়াৰ উপৰিও অহা ছেপ্টেম্বৰ মাহত নাবালিকাক বিয়া কৰোৱা লোকসকলক চিনাক্ত কৰি আৰু এটা গ্ৰেপ্তাৰ অভিযান আৰম্ভ হ'ব। তাৰ পৰিপ্ৰেক্ষিততো আমি এছ পিসকলৰ লগত আলোচনা কৰিম যে যোৱাবাৰ এৰেষ্ট কৰাৰ পিছত আৰু কোনোবাই নাবালিকা ছোৱালীক বিয়া কৰাইছে নেকি। যদি বিয়া কৰাইছে, এইবাৰো আমি তেওঁলোকক ছেপ্টেম্বৰ মাহত এৰেষ্ট কৰিম। পুৰণাবিলাক নহয়, এই দুইটা পৰ্যায়ৰ মাজৰ সময়খিনিত যিখিনি এনেকুৱা নিষিদ্ধ বিবাহ হৈছে, তাৰ উপৰি আমি চলাই থকা ড্ৰাগছ বিৰোধী সংগ্ৰামখনক আৰু আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰতো ইয়াত আলোচনা হ'ব, আৰু পুলিচত নতুনকৈ নিযুক্তিৰ বিষয়টো ইয়াত আলোচনা হ'ব। থানা কমিটিসমূহক নাগৰিকৰ লগত কি ধৰণে আমি এটা সমন্বয়ৰ মাজেৰে আগবঢ়াই লৈ যাব পাৰোঁ, তেনে বহুবিলাক ইম্পৰ্টেণ্ট মেটাৰ ইয়াতে ডিছকাশ্যন হ'ব। মই আলোচনা কৰি আছোঁ তেওঁলোকৰ লগত। আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক চিনচিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই।